হ্যালো এভরিওয়ান, আসামিজ কিডস লার্নিং হাবলে স্বাগতম জানাইছো। আজির ভিডিওটিত মই লাচিত বৰফুকনৰ জীৱনৰ লগত জড়িত 27টা প্ৰশ্নৰ উত্তৰ লৈ আহিছো। গতিকে ভিডিওটো হেকলৈ চাবলৈ নাপাহৰিব আৰু যদি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব। আহক তেন্তে আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। এক নম্বৰ প্ৰশ্ন, লাচিত দিৱস কোন তাৰিখে পালন কৰা হয়? উত্তৰ 24 নৱেম্বৰ। দুই নম্বৰ প্ৰশ্ন, লাচিত বৰফুকনৰ দেউতাকৰ নাম কি? উত্তৰ নেচাং মোমাই তামুলী বৰবৰুৱা। তিনি নম্বৰ প্ৰশ্ন, লাচিত বৰফুকনৰ মাতৃৰ নাম কি? উত্তৰ নাগেশ্বৰী আইদেউ। চাৰি নম্বৰ প্ৰশ্ন, লাচিত বৰফুকনৰ কিমান চনত জন্ম হৈছিল? উত্তৰ 1622 চনৰ 24 নৱেম্বৰত। পাঁচ নম্বৰ প্ৰশ্ন, দেশতকৈ মোমাই ডাঙৰ নহয় এই কথাষাৰ কোনে কৈছিল? ইয়াৰ উত্তৰ হৈছে মহাবীৰ লাচিত বৰফুকনে। ছয় নম্বৰ প্ৰশ্ন, লাচিত বৰফুকন কোন আহোম স্বৰ্গদেউৰ সেনাপতি আছিল? উত্তৰ স্বৰ্গদেউ চক্ৰদশ সিংহৰ। সাত নম্বৰ প্ৰশ্ন, আলাবৈ যুদ্ধ কিমান চনত হৈছিল? উত্তৰ 1669 চনত। আঠ নম্বৰ প্ৰশ্ন, আলাবৈ যুদ্ধ কাৰ কাৰ মাজত হৈছিল? উত্তৰ আহোম আৰু মোগলৰ মাজত। ন নম্বৰ প্ৰশ্ন, আলাবৈৰ যুদ্ধত কাৰ জয়লাভ হৈছিল? উত্তৰ মোগলৰ। দহ নম্বৰ প্ৰশ্ন, আলাবৈ যুদ্ধত একেদিনাই কিমান সৈন্যৰ মৃত্যু হৈছিল? উত্তৰ প্ৰায় 10,000 সৈন্যৰ। এঘাৰ নম্বৰ প্ৰশ্ন, লাচিত বৰফুকনৰ ভনীয়েকৰ নাম কি আছিল? উত্তৰ লাইচেং। বাৰ নম্বৰ প্ৰশ্ন, লাচিত বৰফুকন পিতৃ মাতৃৰ কিমান সংখ্যক সন্তান আছিল? উত্তৰ সপ্তম। তেৰ নম্বৰ প্ৰশ্ন, বিখ্যাত শৰাইঘাটৰ যুদ্ধ কিমান চনত হৈছিল? উত্তৰ 1671 চনত। চৈধ্য নম্বৰ প্ৰশ্ন, শৰাইঘাটৰ যুদ্ধত কোনে জয়লাভ কৰিছিল? উত্তৰ আহোমে। পোন্ধৰ নম্বৰ প্ৰশ্ন, শৰাইঘাটৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিল? উত্তৰ আহোম আৰু মোগলৰ মাজত। ষোল্ল নম্বৰ প্ৰশ্ন, লাচিত বৰফুকনৰ মোমায়েকৰ নাম কি আছিল? ইয়াৰে উত্তৰটো মই ক'তো বিচাৰি নাপালোঁ, কোনোবাই যদি জানে প্লিজ কমেণ্ট কৰি জনাব। সোতৰ নম্বৰ প্ৰশ্ন, শৰাইঘাটৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিল? উত্তৰ আহোম আৰু মোগলৰ মাজত। ওঠৰ নম্বৰ প্ৰশ্ন, মোমাই কটা গড় ক'ত অৱস্থিত? উত্তৰ গুৱাহাটীৰ পশ্চিম প্ৰান্তত। ওঠৰ নম্বৰ প্ৰশ্ন, লাচিত বৰফুকনৰ কেতিয়া মৃত্যু হৈছিল? উত্তৰ 1672 চনৰ 25 এপ্ৰিল তাৰিখে। ঊনৈছ নম্বৰ প্ৰশ্ন, শৰাইঘাটৰ যুদ্ধৰ সময়ত মোগল সম্ৰাট কোন আছিল? উত্তৰ ঔৰংগজেব। বিছ নম্বৰ প্ৰশ্ন, লাচিত বৰফুকনৰ সমাধিস্থল ক'ত আছে? উত্তৰ যোৰহাটৰ হলঙা পাৰত। একৈছ নম্বৰ প্ৰশ্ন, লাচিত বৰফুকনে পোনপ্ৰথমে কি পদ পাইছিল? উত্তৰ হাঁচতি ধৰা তামুলী। বাইছ নম্বৰ প্ৰশ্ন, লাচিত ফুকন কবিতাটি কোনে ৰচনা কৰিছিল? উত্তৰ দেৱকান্ত বৰুৱা। তেইছ নম্বৰ প্ৰশ্ন, লাচিত বৰফুকনৰ স্মৃতিচিহ্নটো কি? উত্তৰ লাচিত বৰফুকনৰ সৈতে আহোম সৈন্যৰ প্ৰতিমূৰ্তি। চৌবিছ নম্বৰ প্ৰশ্ন, কোন মোগল সেনাপতিয়ে লাচিত বৰফুকনক প্ৰশংসা কৰিছিল? উত্তৰ ৰামসিংহই। পঁচিছ নম্বৰ প্ৰশ্ন, লাচিত বঁটা কাক প্ৰদান কৰা হয়? উত্তৰ ক্ৰীড়াৰ ক্ষেত্ৰত পাৰদৰ্শিতা দেখুওৱা ব্যক্তিক। ছাব্বিছ নম্বৰ প্ৰশ্ন, লাচিত বঁটা কিমান চনৰ পৰা প্ৰদান কৰা হৈছে? উত্তৰ 1987 চনৰ পৰা। সাতাইছ নম্বৰ প্ৰশ্ন, লাচিত দিৱস কিয় উদযাপন কৰা হয়? উত্তৰ
মহাবীর লাচিত বৰফুকনক শ্রদ্ধা ভক্তি জ্ঞাপন করার লগতে তেখেতৰ বীরত্বর কাহিনী সকলোরে মাজত প্রসার করে প্রতিজন অসমীয়াক উৎসাহিত করার কারণে লাচিত দিবস উদযাপন করা হয়। আজিলৈ আহো, ভিডিওটি চাই কেনে পালে বুলি জনাব, আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব, লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।